time where the movie started. Facing at a photo they've taken. Space tree flying through the skies and petals happen everywhere. Namaskar, moi Deepshikha. Please like, share and subscribe. Thank you. হ্যালো এভরিওয়ান, আসামিজ ব্লগার মই দীপশিখাই আপনার সকলকে পুনরায় স্মার্টফোনের আন এটা আসামিজ ব্লগ ভিডিওতে স্বাগত জানাইছো। আর আজ ব্লগটা হবলে গৈ আছে পূজা স্পেশাল ব্লগ। আর এটা আমি সকলো উলাই যাম গুয়াহাটী পূজা সাবলে। না জানো এবার পূজা কেনেকুয়া হব, ভাল হব নিচিনাটো লগা নাই বাৰু আগৰ নিচিনা। তথাপি যি আছে আমি এটা সাবলে যাওঁ আর লগতে আপনার লৈ যাওঁ। তেতিয়াহলে বলক আমার গুয়াহাটী পূজা সাবলে। সো এতিয়া আমি উলালো, মোর লগত আছে পাহি, একদম উফুন পাতি ততেই নাই মোৰ সাথে। হাই কো পাহি, নগলেও মনটো বেয়া লাগে, সেইকাৰণে অকণমান এপাক ফুৰি আহোগে। তেতিয়াহলে বলক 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 দেৰি নকৰো, গুৱাহাটীৰ পূজা চাওঁ। আৰু আইদেউ এজনী আমাৰ মেইন পূজা দেৱী মা, আমাৰ এগৰাকী মুখ চুখ ফুলাই ততে নাই। এইবাৰ গুৱাহাটীত তেনেকৈ পূজা পতাই নাই, প্ৰতিমা স্থাপন খুব কমেই কৰিছে। এতিয়া আহি আহি পালোহি খাৰগুলি আৰু ইয়াতেই দেখিছোঁ এগৰাকী প্ৰতিমা। চ' আহক তেওঁকে অকণমান দৰ্শন কৰিম। এতিয়া মই মাস্ক লগাই ওলাই গৈছোঁ পূজা চাবলৈ। এইটো ফাৰ্ষ্ট এক্সপিৰিয়েঞ্চ হ'ব মাস্কৰ সৈতে পূজা। বাট অকণমান হ'লেও চাওঁ, ইয়াত পূজা হোৱা নাই কিন্তু তেনেকুৱা ধৰণৰ এটা ফিলিংছ দিছে। চ' পাছফালে এয়া চাওক, ধুনীয়াকৈ দুৰ্গা মাৰ ফটো লগোৱা হৈছে আৰু এয়া হৈছে গুৱাহাটীৰ পূজা। আজি বেলেগেতো পূজা দেখা নাই, চ' এয়াই আছিলে গুৱাহাটীৰ পূজা। কিমানকেইটা মণ্ডপ ঘূৰিলোঁ কিন্তু পূজা তেনেকৈ দেখিবলৈ নাপালোঁ। এতিয়া হওক, এইটো যিটো আনুষ্ঠিত পূজাৰ আয়োজন কৰিছে তাৰ এটা চিনেমেটিক ভিডিঅ' চাই লওক। এতিয়া পূজা চোৱা ইমানতে সমাপ্ত কৰোঁ, বহুত দেৰি হ'ল আৰু ঘৰলৈ যাওঁ। যাওঁতে যদি কিবা দেখোঁ আপোনালোকক দেখুৱাম। অলপ আগতে আমি আহি পালোহি ঘৰ আৰু ঘৰ পাই গা পা ধুই ললোঁ আৰু ঘড়ী চাইছোঁ, তেতিয়া ঘড়ীত বাজিছে প্ৰায় 10টা। চ' লগালগ খানাটো আমি খাই ললোঁ। আচলতে পূজাৰ বতৰত বাহিৰত কিবা খাই ভাল লাগে, মানে স্পেচিয়েল ডিছেছ ট্ৰাই কৰি ভাল লাগে। পূজা বুলিনো বেলেগ কি আছে, আমি সদায় তেনেকেই চেলিব্ৰেট কৰোঁ, ঘৰত চবেই যাওঁ বাহিৰত খাওঁ। কিন্তু আমি সেইটো এবাৰ কৰিব নোৱাৰিলোঁ। কিন্তু বাহিৰত মিঠাই খাবলৈ এৰা নাই দেই, কাৰণ কি জেলেপি যদি নাখাওঁ পূজাটো কমপ্লিটেই নহয়। চ' জেলেপি পূৰা খাই ললোঁ আৰু বাকী ঘৰৰে খিচিৰি খালোঁ আৰু আমাৰ পূজা ইমানতে সমাপ্ত। আজি আচলতে পূজা দেখুৱাম বুলি ভাবিছিলোঁ আপোনালোকক, কিন্তু গোটেই গুৱাহাটী ঘূৰিলোঁ ইফালৰ পৰা সিফাললৈ, কিন্তু পূজা তেনেকৈ পতাই নাই। যি এজনে আপোনালোকক দেখুৱাব পাৰিলোঁ সেয়া অকণমান সুবিধাজনক জেগাত আছিলে, মানে ইমান গেডাৰিং হোৱা নাছিলে, সেইকাৰণে নামি গ'লোঁ। দুটামান স্পট পাইছিলোঁ য'ত ধুনীয়াকৈ পূজা পাতিছে, বাট বহুত বেছি গেডাৰিং আছিলে, সেইকাৰণে আমি নগ'লোৱেই, নামি দূৰৰ পৰাই সেৱা কৰিলোঁ। আপোনালোকৰ নিশ্চয় এইবাৰ পূজাটো অকণমান তেনেকুৱা ধৰণে হৈছে। শিৱসাগৰতো ভালকৈ পূজা পতা নাই বুলি মই শুনিছোঁ। দেউতাক সোধোঁতে দেউতাই কৈছে যে ওলাই গৈছিলোঁ কিন্তু পূজা তেনেকৈ দেখা নাই। যি হওক নহওক পূজাটো হৈ গ'ল কিন্তু পূজাত এনজয় কৰিব নোৱাৰিলোঁ। কিবা কিবি সৰু সুৰা কিনি আনিছোঁ, মই ভাবিলোঁ আপোনালোকক দেখুৱাওঁ। পূজাত সৰু সুৰা কিছুমান জুৱেলাৰী কিনিলোঁ, তাৰ বাহিৰে বেলেগ বস্তু কিনা নাই। এইযোৰ অক্সিডাইজ জুৱেলাৰী টাইপৰে হয়, এইযোৰ বেছি দাম লোৱা নাই দেই, এইযোৰ 60 ৰুপিজমান লৈছে। বিৰাটেই ধুনীয়া লাগিছে, দীঘল হয়, পিন্ধিলে বিৰাট বেছি ভাল লাগে। চ' এইযোৰ কেনেকুৱা চাই লওঁ আহক। নেক্সট আৰু এযোৰ লৈছোঁ, এইযোৰ চিলভাৰ মেটেৰিয়েলৰ হয় আৰু ইয়াৰ তলত এটা ঝুমকা আছে। এইযোৰ মোৰ বহুত বেছি ইউনিক লাগিলে, সেইকাৰণে লৈ ললোঁ আৰু তলত ঝুমকাটোৰ কাৰণে বেছি ভাল লাগিছে। এইযোৰ কেনেকুৱা চাই লওঁ আহক।
আর নেক্সট এজোর ললো, এজোর আরো বেশি সিম্পল হয়, একচুয়ালি উলমা ফুলি হয়, দীঘল দীঘল লৈছিলো। এইযো ব্লু স্টোন করা আছে, দামটো একদমে কম লৈছে, এজোর 60 rupees লৈছে। সো দেখি ভাল লাগিলে, সো মই সেইকাৰণে লৈ আহিলো ফুলিযোৰ। এটা আঙুঠি, এই আঙুঠিটো ইমান ধুনীয়া, চক গোটেইটো ষ্টোন ৱৰ্কৰ আছে। চ' মই ভাবিলোঁ আঙুঠিটো পিন্ধিলে বিৰাট ভাল লাগিব, এনেকৈ পিন্ধি মেলিও চালোঁ জানেনে আঙুঠিটো, আৰু আঙুঠিটো ভালো লাগিছে এবাৰ পিন্ধাৰ সময়ত। কথাটো কি হ'ল জানেনে, কিনাৰ পাছতে গম পাইছোঁ এইযোৰ হাতৰ আঙুঠি নহয়, এইটো ভৰিৰ আঙুঠি হয়। চ' ভৰিৰ কাৰণে পিন্ধিবলৈ ভাল, মই ভৰি মোৰ আঙুলিকেইটা বৰ সৰু সৰু, আঙুঠি ভাল নালাগে। চ' মই ইমান ভৰি আঙুঠি নিপিন্ধো, বাট যি হওক নহওক এইটো থাম বুঢ়া আঙুলিলে কেতিয়াবা এনেকৈ পিন্ধি যাব পৰা যাব। আৰু এইটো দাম কিন্তু অকণমান লৈছে দেই, মানে বহুত নহ'লেও এইটো 120 টকা নে কিমান লৈছে। চ' অলপমান দামীয়ে আৰু, কাম নিদিলেও পইচাখিনি যোৱালোঁ। নেক্সট এটা ছেট টাইপৰ ল'লোঁ, মানে নেকলেচ মানে পেণ্ডেণ্ট এটা আছে, লগত ইয়াৰিংছ আছে। এইটো হ'ল পেণ্ডেণ্টটো, এইটো চাওক মৌৰা ৱৰ্কৰ আছে, কমপ্লিটলি মৌৰা ৱৰ্ক আৰু ষ্টোন আছে। এইটো আপোনাৰ বেক চাইডে এনেকৈ হেণ্ডেল এডাল আছে, যিডালত আপুনি চেইন বা যেনেকুৱা টাইপৰ মণি বিচাৰে এইডাল লগাই দিব পাৰে, গল্ডেন মণি বিচাৰিলেও লগাব পাৰে। মই ভাবিছিলোঁ এইটো এডাল যদি এনেকৈ লগাই যাব পৰা যায় বিৰাট ভাল লাগিব, চ' মই সেইকাৰণে ল'লোঁ। যিকোনো টাইপৰ কালাৰ হওক, গল্ডেন টাইপৰ লগালে বেছি ভাল, পাতলা চেইনডালত যদি এনেকুৱা হেভি পেণ্ডেণ্ট থাকে বৰ ধুনীয়া লাগে। তলত এটা ঝুমকাও আছে, তলত এটা মণিও ওলমি আছে, আৰু ইয়াৰ লগত আছে এযোৰ কাণফুলি, এইযোৰ হৈছে কাণফুলি এযোৰ। এইযোৰ মৌৰা ডিজাইনৰ হয়, বেঠ হয় যেতিয়াটো মৌৰাই হ'ব। তলত যিটো এনেকুৱা ঝুমকা আছে, এই কাণফুলিযোৰটো আছে, এই পাত কাণফুলিটো। চ' কুইক ভিউ এটা লৈ লোৱা হওক ইয়াৰ। দাম বেছি লোৱা নাই, 150 টকা লৈছে। আই থিংক 150 টকাত ইমান ধুনীয়া ছেটটো পাইছোঁ, গতিকে বিৰাট ভালেই পাইছোঁ চাগে। আৰু লাষ্ট আৰু এটা ছেট লৈছোঁ, সেইটো হৈছে এইটো, এইটো হৈছে এটা পেণ্ডেণ্ট ছেইম। এনেকৈ যদি যিকোনো এডাল চেইনত বা এনেকুৱা মণি এডালত লগাই দিব পৰা যায়, পেণ্ডেণ্টটো বেছি মানে ফ'কাছ হৈ যাব। আপুনি পাতলা চেইন এডালত যদি লগায় তেতিয়াতো ডেফিনেটলি বিৰাটেই ভাল লাগিব। এডাল চাওক, মই গল্ডেন চেইনতো লগাইছোঁ, গতিকে আপুনি এনেকৈ যদি লগাই যায় বিৰাট ভাল লাগিব। বাট ইয়াৰ লগত কিন্তু কাণফুলিযোৰ একেবাৰে সৰু, টপ কাণফুলি হয়। কাণফুলিযোৰ কিনি অনাৰ পাছত পাহিয়ে জানিলে লৈ পেলাই দলিয়াই দিলে নহয়, পাথৰডা এৰাই গ'লেই। আৰু এইযোৰৰ দামো 150 টকা লৈছিলে। চ' এইখিনিয়ে আছিলে মোৰ দুৰ্গা পূজাৰ বজাৰ, সৰু সৰু বজাৰ কৰি আনিলোঁ, গতিকে আপোনালোকৰ লগত শ্বেয়াৰ কৰিলোঁ। আৰু কি জানেনে, শাহুমাইবাৰ পূজা বুলি মোক এটা গিফ্ট দিছে, আৰু সেই গিফ্টটো হৈছে এটা বেগ। কেনেকুৱা লাগিছে বেগটো, ভাল লাগিছেনে? য়েল্ল' মোৰ ফেভৰেট কালাৰ হয়, আৰু মোৰ মানে ৱাৰ্ডৰবোৰ যদি চোৱা যায় মেক্সিমাম কাপোৰ য়েল্ল'য়ে ভৰ্তি হৈ থাকে। চ' সেইকাৰণে চাগে মায়ে মোক য়েল্ল' কালাৰ বেগটো দিলে। মোক সুধি আছিলে বাৰু কোনটো ভাল লাগে কোনটো ভাল লাগে, চ' মইতো ভাল লাগে কৈছিলোঁ, মায়ে চ' মোৰ কাৰণে এইটো অৰ্ডাৰ কৰি দিলে। চ' চাওক বেগটো কি ধুনীয়া লাগিছে। সেইকাৰণে আপোনালোককো দেখুৱাই ল'লোঁ। অৱশ্যে আজি ব্লগটো চাই আপোনালোকৰ ভাল লাগিলে, সৰু সুৰাকৈ দেখুৱাব চেষ্টা কৰিলোঁ। গুৱাহাটী আচলতে বহুত ডাঙৰ পূজা হয়, সেইকাৰণে মই ভাবিছিলোঁ আপোনালোকৰ ডাঙৰ পূজাৰ ভালকৈ ভিউ দেখুৱাম, কিন্তু নোৱাৰিলোঁ। বাট নেক্সট টাইম চিয়'ৰ মই আপোনালোকক দেখুৱাম। আজি ব্লগটো কেনেকুৱা লাগিলে প্লিজ মোক তলত কমেণ্ট কৰি জনাবলৈ নাপাহৰিব, আৰু লগতে বহুত লাইক আৰু শ্বেয়াৰ কৰিব। বাট তেনেকৈ ভবা মতে মই শ্বেয়াৰ বা লাইকছ নাপাওঁ, চ' কেতিয়াবা অকণমান দুখ লাগি যায়। বাট বুলি এটা এক্সট্ৰা লাইক বা শ্বেয়াৰ ডেফিনেটলি কৰিব। আৰু আজিও যদি আপুনি স্মাৰ্টফোন ফেমিলি এজন মেম্বাৰ হোৱা নাই, তেতিয়াহ'লে তলৰ ছাবস্ক্রাইব বাটন ক্লিক কৰক, সাইডত আপুনি বেল বাটনটো হিট কৰক, আৰু আজি স্মার্টফোন ফেমিলি মেম্বাৰ হৈ পৰক। আৰু যদি আপোনালোকে কিবা স্পেচিয়েল ভিডিঅ' চাব বিচাৰে, যেনেকৈ ধৰি লওক মই আপোনালোকৰ কাৰণে ৰেডি কৰোঁ, বা মই ফেমিলিৰ লগত, শাহুমাৰ লগত, হাজবেণ্ডৰ লগত, পাহিৰ লগত, যাৰ লগতে হওক যেনেকুৱা ভিডিঅ' আপোনালোকে চাব বিচাৰে, তেতিয়াহ'লে প্লিজ মোক কমেণ্ট কৰি জনাব। যদি মই মেক্সিমাম কমেণ্টছ পাওঁ কিছুমান ভিডিঅ'ত, তেতিয়াহ'লে ডেফিনেটলি সেনেকুৱা ভিডিঅ' আপোনালোকলৈ আগবঢ়াম। চ' সিমানখিনি আশা ৰাখি আজি ব্লগটো ইমানেই শেষ কৰিছোঁ। আপোনালোকে হেপ্পী থাকিব, হ'ব থাকিব, বাই।